চাওঁতে চাওঁতে হেঁপাহৰ ৰঙালী বিহু পালেহি। ইতিমধ্যে ৰাজ্যজুৰি প্ৰস্তুতি চলিছে আৰু ঢোল পেপাৰ মাতত ৰজন জনাইছে চৌদিশ। আৰু এই মুহূৰ্তত ৰাজ্যৰ যিসকল জনপ্ৰিয় কণ্ঠশিল্পী আছে তেওঁলোকে বহাগৰ অনুষ্ঠান বিহুৰ অনুষ্ঠান পৰিৱেশন কৰিবৰ বাবে সাজু হৈছে। আহক আমি জানো কোনে কিমান এবাৰ ৰেট লৈছে, অৰ্থাৎ মাননি তেওঁলোকৰ কিমান লৈছে। আমি প্ৰথমে জনাব বিচাৰিছোঁ জুবিন গাৰ্গ, ৰাজ্যখনৰ আটাইতকৈ জনপ্ৰিয় শিল্পী সকলোৰে হি আৰম্ভ। জুবিন গাৰ্গে এইবাৰ মাননি 10 লাখ টকা ধাৰ্য কৰিছে। বিগত বৰ্ষত জুবিন গাৰ্গে 7-8 লাখ টকা লৈছিল, যদিও এইবাৰ জুবিন গাৰ্গে মাননি ধাৰ্য কৰিছে 10 লাখ টকা। অৱশ্যে ঠাই বিশেষে কম হ'ব, তাৰ গোটেই বিষয়টো নিৰ্ভৰ কৰিব দূৰত্বটোৰ ওপৰত। অৰ্থাৎ গুৱাহাটীত হয়তো অলপ কম হ'ব পাৰে, কিন্তু তিনিচুকীয়াত বা কোকৰাঝাৰত হয়তো অলপ বেছি হ'ব পাৰে দূৰত্বৰ কাৰণে, আনুষংগিক খৰচৰ কাৰণে। সেয়া হৈছে জুবিন গাৰ্গৰ মাননি 10 লাখ। এইবাৰ আহিছোঁ নতুন প্ৰজন্মৰ এজন খুব ছিৰিয়াছ গায়ক, সংগীতক খুব ছিৰিয়াছ ধৰণে লোৱা আৰু অকণমান সচৰাচৰ যি গান আছে, যি ধৰণৰ এটা শৈলী আছে, তাতকৈ পৃথক ধৰণে গীত গোৱা সান্নিধ্য ভূঞা যুৱ প্ৰজন্মৰ মাজত, নতুন প্ৰজন্মৰ মাজত খুবেই জনপ্ৰিয়। সান্নিধ্য ভূঞা এবাৰ মাননি লৈছে 2,50,000ৰ পৰা 2,60,000 টকা। ঠিক একেই জুবিনৰ দৰেই তেওঁৰ তাৰতম্য হ'ব দূৰত্বটো কেন্দ্ৰ কৰি। ৰাকেশ ৰিয়ান, ৰাকেশ ৰিয়ানে এবাৰ ৰাজ্যখনৰ এগৰাকী জনপ্ৰিয় শিল্পী, খুব সুন্দৰ বিহু গায় আৰু বিহুসুৰীয়া গীত, আধুনিক গীত, বিভিন্ন ধৰণৰ গীত গায়। ৰাকেশ ৰিয়ানে এবাৰ মাননি লৈছে 4-5 লাখ টকা। ৰাজ্যখনৰ নতুন প্ৰজন্মৰ শিল্পীসকলৰ ভিতৰত শংকুৰাজ কোঁৱৰৰ এক বিশেষ স্থান আছে। বিশেষকৈ শংকুৰাজৰ গানৰ যি লিৰিক্স, যি সংগীত, যি কথা, সুৰ, এই সকলো ফালৰ পৰা শংকুৰাজে আনতকৈ নিজকে ব্যতিক্ৰমী আৰু পৃথকৰূপে নিজকে প্ৰতিষ্ঠা লাভ কৰিব পাৰিছে আৰু বিগত 4-5টা বছৰত। আৰু শংকুৰাজে এবাৰ 5-6 লাখ টকা লৈছে, বিগত বৰ্ষত তেওঁ 3-3.5 লাখ লৈছিল আৰু এইবাৰ এইটো তেওঁৰ মাননি। আৰু ৰূপম ভূঞা, ৰূপম ভূঞা এজন খুব ছিৰিয়াছ কণ্ঠশিল্পী, সকলোৱে জানে ৰূপম ভূঞা। আৰু ৰূপম ভূঞাৰ অনুষ্ঠান সচৰাচৰ আনতকৈ অলপ অগতানুগতিক হয় আৰু ৰূপম ভূঞা মাননি লৈছে 2-2.5 লাখ টকা। আহিল গীতালী দেৱী, ৰাজ্যখনৰ এগৰাকী খুব জনপ্ৰিয় শিল্পী, বিশেষকৈ গীতালী আপাদৌ প্ৰেমত বাধা নিদিবি, এই গীতটোৰ কাৰণে, এই বিহু গীতটোৰ কাৰণে সকলোৱে ৰাজ্যৰ সকলোৱে জানে, নতুন নতুন গান কৰি আছে। আৰু গীতালীৰ এবাৰ মাননি হৈছে 2-3 লাখ টকা। সুবাসনা দত্ত, ৰাজ্যখনৰ এগৰাকী খুব সুমধুৰ কণ্ঠৰ অধিকাৰী এগৰাকী শিল্পী সুবাসনা দত্ত, জনপ্ৰিয় কণ্ঠশিল্পী, 2,70,000ৰ পৰা 4 লাখ টকা লৈছে সুবাসনা দত্তই। এবাৰ আহিছোঁ বৰ্ণালী কলিতা, বৰ্ণালী কলিতাৰ লৈছে ৰাজ্যখনৰ এগৰাকী জনপ্ৰিয় শিল্পী আৰু যিসকল আমাৰ মহিলা কণ্ঠশিল্পী আছে নতুন প্ৰজন্মৰ, তেওঁলোকৰ ভিতৰত তেওঁক জ্যেষ্ঠ বুলি আমি ক'ব পাৰোঁ, কাৰণ বিগত প্ৰায় 2 দশক ধৰি তেওঁ গীত গাইছে। আৰু বৰ্ণালী কলিতাৰ মাননি এবাৰ 2.5 লাখৰ পৰা 4 লাখ টকা। আহিল দীপলিনা ডেকা, দীপলিনা ডেকা ৰাজ্যখনৰ এই মুহূৰ্তত সৰ্বাধিক চৰ্চিত মহিলা কণ্ঠশিল্পী আৰু যুৱ প্ৰজন্মৰ মাজত খুবেই জনপ্ৰিয়। দীপলিনাৰ এবাৰ মাননি 3.5 লাখ টকা, বিগত বৰ্ষত 2.5-3 লাখ টকা লৈছিল, এবাৰ দীপলিনাই 3.5 লাখ টকা লৈছে। 7টি ছ'চিয়েল মিডিয়াত বিভিন্ন কাম কাজেৰে বা অভিনয়েৰে গানেৰে চৰ্চাত থকা দীপলিনাই। আহিল বিপিন চাওৰং, বিপিন চাওৰং প্ৰায় 3 দশক ধৰি অসমৰ সংগীত জগতত বিপিন চাওৰঙে গান গাই আহিছে, নিজৰ কণ্ঠৰে মুগ্ধ কৰি আহিছে। বিপিন চাওৰঙৰ গীতত কিছু ব্যতিক্ৰম পোৱা যায়, তেওঁৰ নিভাজ বিহু গীতো গায় আৰু তেওঁৰ প্ৰায় 1.5 দশক ধৰি অসমৰ যি বিহু গীতৰ জগতখন আছে, এই বিহু গীতৰ জগতখনত বিপিন চাওৰঙৰ যথেষ্ট অৱদান আছে। আধুনিক গীতবিলাকো খুব সুন্দৰ হয়, বিহুসুৰীয়া গীতবিলাকো খুব সুন্দৰ হয়, বিপিন চাওৰঙৰ অনুষ্ঠান খুব সুন্দৰ হয়। আৰু বিপিন চাওৰঙে এবাৰ মাননি ধাৰ্য কৰিছে 2.5 লাখ টকা। তুলনামূলকভাৱে তেওঁৰ জনপ্ৰিয়তা বা তেওঁৰ যিধৰণৰ গীতৰ সংগীতৰ ক্ষেত্ৰখন তেওঁ অৱদান আছে, সেইফালৰ পৰা বিপিন চাওৰঙৰ মাননি যথেষ্ট কম বুলি ক'ব পাৰি, 2.5 লাখ টকা মাত্ৰ। মন্তুমণি শইকীয়া, চেলফি লেলেৰে খুব বিখ্যাত হৈ পৰা মন্তুমণি শইকীয়া, মন্তুমণি শইকীয়া এইবাৰ 3.5 লাখ টকা ধাৰ্য কৰিছে। নীল আকাশ, তৰুণ প্ৰজন্মৰ প্ৰতিভাৱান যিসকল সংগীত শিল্পী আছে তাৰ ভিতৰত নীল আকাশ অন্যতম আৰু যুৱ প্ৰজন্মৰ মাজত খুবেই জনপ্ৰিয়। নীল আকাশে এইবাৰ মাননি ধাৰ্য কৰিছে 5.5 লাখ টকা, 5-5.5 লাখ টকা ধাৰ্য কৰিছে। বিগত বৰ্ষত নীল আকাশৰ মাননি আছিল 3.5-4.5 লাখ টকা। আহিল আচুৰ্য বৰপাত্ৰ, কিছু বিয়া গীত অৰ্থাৎ ৰামচন্দ্ৰ আহিছে শীৰ্ষক গীতটোৰে যোৱাটো বৰ্ষত সৰ্বাধিক চৰ্চাত আছে আচুৰ্য বৰপাত্ৰৰ লগতে। এইবাৰ তেওঁ যি বিয়া কৰালে, যি ধাম ধুমকৈ, যি ধাম খুমীয়াৰ মানে আড়ম্বৰপূৰ্ণভাৱে বিবাহ কৰিলে, তাকে লৈ সামাজিক মাধ্যমত যথেষ্ট চৰ্চাত থাকিল। আচুৰ্য বৰপাত্ৰই বিগত বৰ্ষত 3-4.5 লাখলৈকে নিজৰ মাননি ধাৰ্য কৰিছিল, যদিও এইবাৰ 5.5-6 লাখ টকা ধাৰ্য কৰিছে। আৰু ইতিমধ্যে গম পোৱা গৈছে যে তেওঁৰ বহাগৰ প্ৰথম কেইটামান দিন ইতিমধ্যেই বুক হৈ গৈছে। আহিল প্ৰিয়ংকা ভৰালী, প্ৰিয়ংকা ভৰালী বুলি ক'লে আচলতে এগৰাকী অসমৰ সংগীত জগতৰ টোটেল পাৰফৰ্মাৰ বুলি ক'ব পাৰি। সুন্দৰ গায়কী, লগতে খুব মাৰ্জিত পোচাক আৰু মাৰ্জিত নৃত্যৰে মঞ্চখনক এক বেলেগ ধৰণৰ এটা গতি দিব পাৰে আৰু দৰ্শকৰ পৰা মৰম আদৰ লগতে সমৰ্থন লাভ কৰিবলৈ সক্ষম হয়। প্ৰিয়ংকা ভৰালী বিগত বৰ্ষত 3.5-4 লাখৰ ভিতৰত লৈছিল, যদিও এইবাৰ 3.5-4.5 লাখ টকা ধাৰ্য কৰিছে প্ৰিয়ংকা ভৰালীয়ে। আহিল দিক্ষু, দিক্ষুৰ মাননি এবাৰ 3,80,000ৰ পৰা 5 লাখ টকা, আহৈ আহৰ যোগেদি সমগ্ৰ ৰাজ্যবাসীৰ মাজত পৰিচিত হৈ পৰা খুব জনপ্ৰিয় কণ্ঠশিল্পী দিক্ষু শৰ্মা, আৰু দিক্ষু এবাৰ 3,80,000ৰ পৰা 5 লাখ টকা লৈছে।
গতিকে এইকেইগৰাকী শিল্পী আমি ইয়াত উল্লেখ কৰিলোঁ। তাৰোপৰি এওঁলোকৰ উপৰিও ৰাজ্যখনৰ খ্যাত অখ্যাত বহু শিল্পী আছে যিসকলে নিজৰ মাননীয়তা ঠিক কৰিছে, নিজৰ নিজৰ ফেচবুক একাউণ্টত বা সামাজিক মাধ্যমত তেওঁলোকে জনাইছে। তাৰোপৰি যিসকল জ্যেষ্ঠ কণ্ঠশিল্পী আছে, ধৰক দীপেন বৰুৱা, বা দীপেন বৰুৱা আজিৰ তাৰিখতো তেওঁ অনুষ্ঠান পৰিৱেশন কৰে, তেওঁৰো এটা মাননী ঠিক কৰিছে, কিন্তু এই মুহূৰ্তলৈকে তেওঁ ৰাজহুৱা কৰি দিয়া নাই। গতিকে এইদৰেই বহাগ অহাৰ সমান্তৰালকৈ ৰাজ্যখনৰ যিসকল জনপ্ৰিয় কণ্ঠশিল্পী আছে তেওঁলোকে বিহুৰ মঞ্চত নিজৰ অনুষ্ঠান পৰিৱেশন কৰিবৰ বাবে বহাগ মাহটোত ব্যস্ত হ'বৰ বাবে সাজু হৈছে, ইতিমধ্যে আখৰা কৰিছে, আৰু তেওঁলোকৰ মাননী যিটো তেওঁলোকৰ পাৰিশ্ৰমিক ৰেট সেইটো আমি আপোনালোকক জনালোঁ।